আজি আনবক্সিং কৰিবলৈ গৈ আছোঁ এটা ইনকুবেটৰ কিট যেটো মই Amazonত অৰ্ডাৰ দিছিলোঁ তো বলক ফটাফট আনবক্সিং কৰোঁ ইয়াত আহিছে দুখন DC ফেন $12 ভোল্ট লিখা আছে মেড ইন চাইনা এটা মেড ইন চাইনা DC 12 ভোল্ট ফেন দুখন ফেন আহিছে এইটো হৈছে W1209 সাৰ্কিট এখন মই ফালি থৈ আছে এডাল হৈছে এডাল সেন্সৰ আৰু লগত এখন W1209 সাৰ্কিটখন আৰু সেই সাৰ্কিটখন চলাবৰ কাৰণে আৰু এডাল এডাপ্টাৰ আছে 12 ভোল্ট এডাপ্টাৰ adapter 2 ampere AC adapter 24 watt output AC 150 to 300 volt 50 to 60 hertz 0.3 ampere output 12 volt 2 ampere sorry etu input asile DC so edale এই সাৰ্কিটখন চলাবৰ কাৰণে তো আৰু ওৱাৰেণ্টি কাৰ্ড আছে মই অৰ্ডাৰ দিছিলোঁ এটা কিন্তু সেই দুটা বস্তু ইয়াত লগত নিদিলে একেলগে অৰ্ডাৰ দিছিলোঁ ইয়াৰ লগত দিব লাগিছিলে কিন্তু নাহিলে সো একো নাই হৈ যাব তো আজিলে ইমানে ভিডিঅ'টো চাই ভাল পালে তো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সাবস্ক্ৰাইবৰ কাষতে থকা বেল আইকনটো নিশ্চয় ক্লিক কৰক তেতিয়াহে আপোনালোকে মই নতুনকৈ দিয়া ভিডিঅ'বিলাকৰ নটিফিকেশ্যন লাভ কৰিব সো আজিলে বাই থ্যাংক ইউ সো মাচ ফ্ৰেণ্ডছ